স্বৰচিত কবিতা আবৃত্তি জ্যোতি চলিহা। মধুচাবী শব্দৰ নদী, তুমি তাতেই থাকিবা, য'ত থাকিব অভিজ্ঞতাৰ বিশালতম বিশালতা আৰু অন্তহীন নীলাভ আকাশ, মানৱতাৰ অস্তিত্ব অনুভৱে অনুভৱে সঞ্জীৱনী সুধা ভৰা মধুচাবী শব্দৰ নদী, তুমি তাতেই থাকিবা। অনুবৰ ভূমি শুষ্কতা নাহি প্ৰসাৰিত মুখছবিৰ মোহিনী চকুত, য'ত জন্ম হব বিধ্বংসী নীৰৱতাৰ আত্মহনন, সৃষ্টি হব নিসংগ ৰাতি প্ৰস্ফুটিত ফুলনিৰ ৰোমাঞ্চিত হাঁহিলৈ, জলমলীয়া বসন্তৰ সুকোমল পাহিয়ে পাহিয়ে, যাৰ সতে কথা হব নিৰৱধি নদী আৰু পলসুৱা বুকু ভৰা আকালৰ মাটি, তুমি তাতেই থাকিবা। অনন্ত প্ৰজ্ঞা লৈ সমগ্ৰ জীৱ জগতক তালৈকে লৈ যাবা। অৰণ্যাবৃত বিস্তীৰ্ণ চামলিমাত আমাৰ সম্বন্ধ গঢ়ি গলিত সূৰ্যৰ দৰে পমি যাবা নিৰিবিলি সুদূৰ দিগন্তত, তুমি তাতেই থাকিবা। অতিশয় আতংকত যেতিয়া সমীৰণে তুলি লব সময়, তৃষ্ণাবিত নদী তটত নামিব সন্ধ্যা, আন্ধাৰতে ডুব যাব মানৱতাৰ বেলি, বিশ্বাস বদান্যতা আৰু বিতাড়িত ধৰ্মক ৰক্ষা কৰিবলৈ শতচিহ্ন হৃদয়ৰ শূন্যতা ঢাকি তুমি তাতেই থাকিবা। দুৰ্জয় সত্তা হৈ অপৰাজয় শক্তি হৈ আনুগত্য আৰু আত্মোৎসৰ্গৰ এই পবিত্ৰ ভূমিত, য'ত থাকিব সঞ্চিত অভিজ্ঞতাৰ বিশালতম বিশালতা আৰু অন্তহীন নীলাভ আকাশ, মানৱতাৰ অস্তিত্ব অনুভৱে অনুভৱে সঞ্জীৱনী সুধা ভৰা মধুচাবী শব্দৰ নদী, তুমি তাতেই থাকিবা।